জোনবিল মেলা অসমৰ অন্যতম আকৰ্ষণীয় এক উৎসৱ, য'ত বিনিময় ব্যৱস্থা এতিয়াও সজীৱ হৈ আছে। জোনবিল মেলা পাহাৰ ভৈয়ামৰ সকলো জনগোষ্ঠীৰ যেন এক মিলন তীৰ্থ। এই মেলাই অসমৰ অন্যতম জনগোষ্ঠী তিৱাসকলৰ সংস্কৃতিৰ এক ঐতিহাসিক স্বাক্ষৰ বহন কৰে। আহোম যুগত ইয়াৰ উৎপত্তি অনুসন্ধান কৰিব পৰাৰ বাবে জোনবিল মেলা যথেষ্ট প্ৰাচীন বুলি জনা যায়। এই মেলাৰ প্ৰধান উদ্দেশ্য হৈছে বিনিময় পথাৰ মাজেৰে জাতি জনগোষ্ঠীৰ মাজৰ সম্প্ৰীতিৰ এনাজৰীডাল দৃঢ় কৰি ৰখা। অসমৰ মৰিগাঁও জিলাৰ জাগীৰোডৰ পৰা 5 কিলোমিটাৰ দূৰত্বত দয়াং বেলগুৰি নামৰ ঐতিহাসিক স্থানত জোনবিল নামেৰে জনাজাত জলাশয়ৰ সমীপত মাঘ বিহুৰ 3 দিনৰ পিছতে অৰ্থাৎ জানুৱাৰী মাহৰ মাজভাগত এই 3 দিনীয়া সামূহিক মেলা অনুষ্ঠিত হয়। আৰু ইয়াত পাহাৰ ভৈয়ামৰ পৰা অহা মানুহে নিজৰ প্ৰয়োজন অনুযায়ী সামগ্ৰী বিনিময় কৰে। পাহাৰ আৰু ভৈয়ামত বসবাস কৰা তিৱা লোকসকলে নিজৰ নিজৰ ঠাইত উৎপাদিত দ্ৰব্য সামগ্ৰী আন আন জনগোষ্ঠীসমূহৰ লগত বিনিময় কৰে। পাহাৰৰ লোকসকলে ভৈয়ামৰ লোকসকলক মামা মামী সম্বোধন কৰি প্ৰয়োজনীয় সামগ্ৰীসমূহ আদান প্ৰদান কৰে। আহোম ৰাজত্বৰ সময়ত উত্তৰ পূৰ্বাঞ্চলত বহুতো সৰু সৰু ৰাজ্য আছিল। সেই সময়তে এখন ক্ষুদ্ৰ গুভা ৰাজ্য আছিল। সেই প্ৰাচীন গুভা ৰাজ্যই ইতিহাস প্ৰসিদ্ধ জোনবিল মেলাৰ স্থান। গুভা ৰাজ্য তিৱা অথবা লালুং লোকৰ বসতি প্ৰধান অঞ্চল। গুভা ৰাজ্যত আজিও ৰাজকীয় পৰম্পৰা আৰু প্ৰাচীন কৃষ্টি সংস্কৃতি জীয়াই আছে। 1400 খ্ৰীষ্টাব্দৰ তিৱা গুভা ৰজা পৰ্বত সিং দেওৰাজৰ ৰাজত্বকালৰ পৰাই এই জোনবিল মেলা পালন কৰি অহা হৈছে বুলি জনা যায়। ইতিহাসমতে এদিন জোনাক নিশা গুভা ৰজা আৰু ৰাণী বিহাৰৰ পৰা স্বৰাজ্যলৈ ঘূৰি আহি আছিল। তেনেকৈ আহি থাকোঁতে বাটত এক বিশাল পানীত জোনৰ এক সুন্দৰ প্ৰতিবিম্ব দেখি তেওঁলোক অভিভূত হৈ পৰিল। সেই তেতিয়াৰ পৰাই এই বিলৰ নাম জোনবিল ৰখা হৈছিল। ভৌগোলিক দৃষ্টিকোণৰ পৰা লক্ষ্য কৰিলে দেখা যায় যে বিলখনৰ আকৃতি কাঁচি জোনটোৰ দৰে, সেইবাবেও হয়তো ইয়াৰ নাম জোনবিল হ'ব পাৰে বুলি কোনো কোনোৱে কয়। আহোমৰ ৰাজত্বকালত ৰাজনৈতিক পৰিস্থিতি সম্পৰ্কে এই স্থানত আলোচনা বিলোচনা চলোৱা হৈছিল আৰু তেতিয়াৰ পৰাই জোনবিল মেলা আজি পৰ্যন্ত বৰ্তি আছে। জোনবিলৰ পাৰতেই মাঘ বিহুৰ প্ৰথম বা দ্বিতীয় সপ্তাহৰ বৃহস্পতিবাৰে বিলত মাছ ধৰি ন ভাত খোৱাৰ পৰম্পৰা আছিল আৰু মাছমৰীয়াসকলে বিলত মাছ মাৰি তাৰে এটা অংশ ৰজাক কৰ হিচাপে আগবঢ়াইছিল। আজিও জোনবিল মেলাৰ প্ৰথম দিনা কাৰ্যসূচীত বিলত মাছ ধৰি ভোজ খোৱাৰ পৰম্পৰা আছে। মেলাৰ প্ৰথম দিনাই পাহাৰৰ পৰা মামা আৰু মামী বুলি সম্বোধন কৰা তিৱাসকল বিভিন্ন ধৰণৰ সামগ্ৰী লৈ নামি আহি ভৈয়ামত বসতি স্থাপন কৰিবলৈ লয়। কোনো লোকে আকৌ মাটিত বাঁহ আৰু খেৰৰে নিজৰ অস্থায়ী ঘৰ সাজি উলিয়ায় আৰু কোনোবাই ওচৰৰ গাঁৱৰ ঘৰবোৰতে বাস কৰে। মেলাৰ আৰম্ভণিতে মানৱ জাতিৰ মংগলৰ বাবে অগ্নি পূজা কৰা হয়। পাহাৰীয়া মামা মামীসকলৰ বিনিময় সামগ্ৰীসমূহ হ'ল পাহাৰীয়া আলু, কচু, জলকীয়া, হালধি, গন্ধক, আদা, তিল, লাও, কোমোৰা, আমলখি, শিলিখা, ধূনা, গাজ টেঙা, কপাহ আৰু টেঙা। সেইদৰে ভৈয়ামৰ লোকসকলেও বিভিন্ন ঠাইৰ পৰা আহি জা জলপান, পিঠা পনা, লাড়ু, সান্দহ, তামোল পাণ, কেঁচা মাছ, শুকান মাছ আদি সামগ্ৰীসমূহ বিনিময় কৰে। ইয়াৰ উপৰিও সমান্তৰালভাৱে সেই ঠাইত
কুকুৰা যুঁজ কৰাও পৰিলক্ষিত হয়। প্ৰাচীন কালত বিশেষ গুৰুত্ব লাভ কৰা বিনিময় প্ৰথা ভাৰতৰ কেৱল অসমতে বৰ্তি আছে। আধুনিক মুদ্ৰাৰ প্ৰচলনে এই প্ৰথাৰ গুৰুত্ব কমাই দিছে যদিও পাহাৰীয়া আৰু ভৈয়ামৰ লোকসকলৰ সংস্কৃতিত এই প্ৰথা আজিও জোনবিল মেলাত বিৰাজমান হৈ আছে।